তেখেত আছিল অসমৰ প্ৰথম গৰাকী মহিলা মুখ্যমন্ত্ৰী। উল্লেখযোগ্য যে অসমৰ একমাত্ৰ মহিলা মুখ্যমন্ত্ৰীৰ নাম আনোৱাৰা তাইমুৰ। জন্ম 1936 চনৰ 24 নৱেম্বৰত আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ পৰা শিক্ষা সাং কৰিছিল। অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা দলগাঁও সমষ্টিৰ প্ৰাক্তন বিধায়িকা চৈয়দা আনোৱাৰা তাইমুৰে সোমবাৰে অষ্ট্ৰেলিয়াত মৃত্যুবৰণ কৰে। হয়, ই অসমৰ ৰাজনীতি জগতৰ এক অপূৰণীয় ক্ষতি। অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী আনোৱাৰা তাইমুৰ আৰু নাই। তেখেতৰ দেহাৱসানত অসমৰ ৰাজনীতিত মহিলা ৰাজনীতিকৰ এটা অধ্যায় সামৰণি পৰিল। 83 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। ছয় ডিচেম্বৰ 1980 চনৰ পৰা 1981 চনৰ 30 জুনলৈ অসমৰ মুখ্যমন্ত্ৰী আছিল আনোৱাৰা তাইমুৰ। চাৰি বছৰ আগৰ পৰা পুত্ৰৰ সৈতে অষ্ট্ৰেলিয়াত আছিল। অষ্ট্ৰেলিয়াতে সোমবাৰে মৃত্যুবৰণ কৰে তাইমুৰে। অসম চৰকাৰৰ গড়কাপ্তানী বিভাগ আৰু শিক্ষা বিভাগৰ পদো অলংকৃত কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। 1972, 1978, 1983 আৰু 1991ত অসমৰ বিধানসভালৈ নিৰ্বাচিত হৈছিল অসমৰ মহিলা ৰাজনীতিকৰ আদৰ্শ আনোৱাৰা তাইমুৰ। অসমৰ কংগ্ৰেছ কমিটিৰ উপৰিও ৰাষ্ট্ৰীয় পৰ্যায়তো সদস্য পদত অধিষ্ঠিত হৈছিল শ্ৰীমতী তাইমুৰ। তেখেতৰ মৃত্যুত সমগ্ৰ অসমতে শোকৰ ছাঁ পৰে। অসমৰ ৰাজনীতিক শাসক বিৰোধীৰ লগতে অসমৰ মুখ্যমন্ত্ৰী আৰু দেশৰ প্ৰধানমন্ত্ৰীকে ধৰি চৰকাৰ, প্ৰশাসন আৰু অনুষ্ঠান প্ৰতিষ্ঠানে টুইটযোগে শ্ৰদ্ধাঞ্জলি আৰু শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰে। ডিঙৰ পৰা দীপজ্যোতি কাকতিৰ সহযোগত নফিচা আহমেদৰ ৰিপৰ্ট, টাইমলাইন অসম।